বানৰ পাছত এতিয়া পুঠি মাছৰ উজান এছাবতে ধৰিছে এক কেজি পৰ্যন্ত পুঠি মাছ বানৰ দুখ পাহৰি ৰাইজৰ মাজত মাছ ধৰাৰ উৎসাহ এটানে সহ মানুহ মাছ মাছ খুব ভাল লাগছি আৰু আনন্দময় পৰিৱেশ গতিকে এনেকুৱা পৰিৱেশ আৰু বিৰল তাৰমানে এই দেখাতে মোটামুটি এশ ডেৰশ মান আছে মানুহ আৰু পিছত দেখিতো বহুত আছে মানুহ বানৰ পাছতে এতিয়া ঠায়ে ঠায়ে দেখা গৈছে পুঠি মাছৰ উজান মাছ ধৰাত ব্যস্ত হৈ পৰিছে সকলো হাতে হাতে জাল লৈ মাছ ধৰা নামি পৰিছে গাঁওবাসী এই দৃশ্য বাইহেটা চাৰিআলিৰ সমীপৰ বৰলেচা কোনা গাঁৱৰ গাঁওখনৰ ৰাইজৰ লগতে চুবুৰীয়া আন আন গাঁৱৰ ৰাইজে হাতে হাতে জাল লৈ ব্যস্ত হৈ পৰিছে মাছ ধৰাত আধা ঘণ্টাতে চাৰি পাঁচ কেজি পুঠি মাছ ধৰিছে একোজন লোকে মাছ ধৰাৰ আনন্দত তেওঁলোকে পাহৰি গৈছে বানৰ দুখ আমি বহুত মানুহ শ শ মানুহ মাছ মাছোঁ ইয়াতে আচলতে কি জানে না এই মানুহৰ মানে আকচাপ জালত আধা কেজিৰ পৰাই কিলো এক পোৱা ঠিক তেনেধৰণৰ পুঠি মাছ আছে এই আমাৰ বৰলেচা কোনা মধুকুচি এটা অঞ্চলৰ বৃহৎ মাছ মৰা ঠাই ইয়াতে আমি শ শ মানুহ মাছ মাছোঁ খুব ভাল লাগছে আৰু আনন্দময় পৰিৱেশ গতিকে এনেকুৱা পৰিৱেশ আৰু বিৰল তাৰমানে খুব তামচা ফূৰ্তিৰ মাজেদি আমি মাছ মাছোঁ কিমানমান মানুহে সময় বিচাৰিছে ইয়াতে মোটামুটি ধৰ এই দেখাতে মোটামুটি এশ ডেৰশ মান আছে মানুহ আৰু পিছত দেখিতো বহুত আছে মানুহ মাছ মাৰি আছে মানুহ আৰু মানে অনৰ্গল নন ষ্টপ মাছ আহি আছে কেনেকুৱা লাগিছে বিৰাট ভাল লাগছে বিৰাট ভাল লাগছে আৰু আনন্দৰ কথা আৰু সীমা নাই আৰু বুলি কৈছো কিছু হেৰি মানে পাহৰি যোৱা গৈছে অঁ বানপানীৰ যি ক্ষয় ক্ষতি বা বানপানীৰ যিটো দুখ বেদনা মাছ মাৰি চব মানে সেই বিলীন হৈ গৈছে আৰু মানে হেৰি এই পুঠি মাছ আহিছে আৰু বাটো আহিছে সৰু সৰু খুব ভাল লাগিছে গাঁৱৰ গোটাই ৰাইজে আজি মাছ মাৰিছোঁ কিমান মাছ আহে একচাপত এই একচাপত প্ৰায় আধা কিলো এক কিলো তিনিশ এনেকুৱাকৈ আহে মোটামুটি প্ৰায় দুশ তিনিশ মানুহ আছে আপুনি কেমেৰা ঘৰ দিব পাৰে চাৰিও চাইড কেনেকুৱা লাগিছে খুব ভাল লাগিছে আজি আহে মানে আকৌ মানে ফূৰ্তি লাগিছে একচুৱেলি আমাৰ যে পৰম্পৰা বছৰত এদিন নেকি মানে বানপানী এইবিলাক পাহৰি গৈছে আৰু এইবিলাক পাহৰি গৈছে আৰু ভাবে নাই আৰু আমাৰ সেইবিলাক ভাবে নাই আৰু এতিয়া খালি মাছ লাগে বাইহেটাৰ পৰা সৈয়দ নিজামুদ্দিন আহমেদৰ ৰিপৰ্ট অসম লাইভ 24